মানুহৰ জীৱনেটো কচুপাতৰ পানী দৰে আজি আছো কালি নাই মানুহৰ জীৱনেটো কচুপাতৰ পানী দৰে আজি আছো কালি নাই মানুহৰ জীৱনেটো কচুপাতৰ পানী দৰে আজি আছো কালি নাই এই লিষ্টখন চোৱাৰো মোৰ সময় হোৱা নাই আৰু মই চোৱাৰ বহুত প্ৰয়োজনীয়তা আছে বুলি এইকাৰণে নাভাবোঁ যে এতিয়া লোকসভা ইলেকশ্যনৰ দিনেই ঘোষণা হোৱা তেতিয়ালৈকে আমি জীয়াই থাকিম নে নাই মানুহৰ জীৱনেটো কচুপাতৰ পানী দৰে আজি আছো কালি নাই মানুহৰ জীৱনেটো কচুপাতৰ পানী দৰে আজি আছো কালি নাই গতিকে এতিয়া এপ্ৰিলৰ কথা আজি এতিয়া চিন্তা কৰোঁ হয় নহয় অন্য মানুহৰ জীৱন কচুপাতৰ পানীৰ দৰে হয় নহয় গতিকে ইমান দীঘলীয়া চিন্তা কৰি লাভ নাই মইতো কালি আৰু পৰহি চাইকেল দিব লাগিব পৰহি দিনাখন চৌথা দিনাখন মাইক্ৰ' ফাইনেন্সৰ লোন ৰেহাই দিব লাগিব মোৰ চিন্তাটো মই ইমানতে ৰাখিলোঁ মানুহৰ জীৱনেটো কচুপাতৰ পানী দৰে আজি আছো কালি নাই মানুহৰ জীৱনেটো কচুপাতৰ পানী দৰে আজি আছো কালি নাই মানুহৰ জীৱনেটো কচুপাতৰ পানী দৰে আজি আছো কালি নাই এই লিষ্টখন চোৱাৰো মোৰ সময় হোৱা নাই আৰু মই চোৱাৰ বহুত প্ৰয়োজনীয়তা আছে বুলি এইকাৰণে নাভাবোঁ যে এতিয়া লোকসভা ইলেকশ্যনৰ দিনেই ঘোষণা হোৱা তেতিয়ালৈকে আমি জীয়াই থাকিম নে নাই মানুহৰ জীৱনেটো কচুপাতৰ পানী দৰে আজি আছো কালি নাই মানুহৰ জীৱনেটো কচুপাতৰ পানী দৰে আজি আছো কালি নাই গতিকে এতিয়া এপ্ৰিলৰ কথা আজি এতিয়া চিন্তা কৰোঁ হয় নহয় অন্য মানুহৰ জীৱন কচুপাতৰ পানীৰ দৰে হয় নহয় গতিকে ইমান দীঘলীয়া চিন্তা কৰি লাভ নাই মইতো কালি আৰু পৰহি চাইকেল দিব লাগিব পৰহি দিনাখন চৌথা দিনাখন মাইক্ৰ' ফাইনেন্সৰ লোন ৰেহাই দিব লাগিব মোৰ চিন্তাটো মই ইমানতে ৰাখিলোঁ এইবিলাক আহি থাকে মোৰ ভাবুকি আমেৰিকাৰ পৰাও আহে পেলেষ্টাইনৰ পৰাও আহে আহি থাকে এইবিলাকৰ কি টেনশ্যন আছে মানুহৰ জীৱনেটো কচুপাতৰ পানী দৰে আজি আছো কালি নাই মানুহৰ জীৱনেটো কচুপাতৰ পানী দৰে আজি আছো কালি নাই এই লিষ্টখন চোৱাৰো মোৰ সময় হোৱা নাই আৰু মই চোৱাৰ বহুত প্ৰয়োজনীয়তা আছে বুলি এইকাৰণে নাভাবোঁ যে এতিয়া লোকসভা ইলেকশ্যনৰ দিনেই ঘোষণা হোৱা তেতিয়ালৈকে আমি জীয়াই থাকিম নে নাই মানুহৰ জীৱনেটো কচুপাতৰ পানী দৰে আজি আছো কালি নাই মানুহৰ জীৱনেটো কচুপাতৰ পানী দৰে আজি আছো কালি নাই গতিকে এতিয়া এপ্ৰিলৰ কথা আজি এতিয়া চিন্তা কৰোঁ হয় নহয় অন্য মানুহৰ জীৱন কচুপাতৰ পানীৰ দৰে হয় নহয় গতিকে ইমান দীঘলীয়া চিন্তা কৰি লাভ নাই মইতো কালি আৰু পৰহি চাইকেল দিব লাগিব পৰহি দিনাখন চৌথা দিনাখন মাইক্ৰ' ফাইনেন্সৰ লোন ৰেহাই দিব লাগিব মোৰ চিন্তাটো মই ইমানতে ৰাখিলোঁ এইবিলাক আহি থাকে মোৰ ভাবুকি আমেৰিকাৰ পৰাও আহে পেলেষ্টাইনৰ পৰাও আহে আহি থাকে এইবিলাকৰ কি টেনশ্যন আছে।